আপুনি বা মই গাড়ীত বগা ৰঙৰ নাম্বাৰ প্লেট থকা দেখিছোঁ আৰু হালধীয়া নাম্বাৰ প্লেটো দেখিছোঁ, কিন্তু অকল বগা আৰু হালধীয়া নাম্বাৰ প্লেটৰে গাড়ী নচলে ভাৰতত। ভাৰতবৰ্ষত টোটেল 7টা ৰঙৰ 7টা বিভিন্ন ধৰণৰ কালাৰৰ গাড়ীৰ নাম্বাৰ প্লেট চলে। আমি বগা আৰু হালধীয়াৰ ব্যৱহাৰৰ বিষয়ে জানো আৰু বগা আৰু হালধীয়া সাধাৰণতে আমি সচৰাচৰ দেখিয়ে থাকোঁ ইঠাইয়ে সিঠাইয়ে, কিন্তু তাৰ বাহিৰেও যে আৰু 5টা কালাৰৰ গাড়ী চলে ভাৰতবৰ্ষত, সেই বিষয়ে এই ভিডিঅ'ত সকলোখিনি কথা জানিম, সকলো বুজিম। আজিৰ এই ভিডিঅ'ত গাড়ীবোৰত কেইপ্ৰকাৰ নাম্বাৰ প্লেট থাকে, কি ৰঙৰ কি অৰ্থ, প্ৰত্যেক বেলেগ বেলেগ কালাৰৰ বেলেগ বেলেগ ৰুলছ এণ্ড ৰেগুলেশ্যন থাকে, গতিকে সকলো বিষয়ে জানিম আজিৰ এই ভিডিঅ'ত। গতিকে ভিডিঅ'টি একেবাৰে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। প্ৰথমতে ৰেড কালাৰৰ কথাকে কওঁ। এই ৰেড বা ৰঙা নাম্বাৰ প্লেটবোৰ ভাৰতৰ ৰাষ্ট্ৰপতি আৰু ভাৰতবৰ্ষৰ সকলো ৰাজ্যৰ ৰাজ্যপালে ৰেড কালাৰ বা ৰঙা কালাৰৰ গাড়ীৰ প্লেট ব্যৱহাৰ কৰে, কিন্তু এই গাড়ীত লাইচেন্সৰ সলনি অশোক স্তম্ভ ব্যৱহাৰ কৰাহে দেখা যায়। ভাৰতৰ প্ৰধানমন্ত্ৰীৰ গাড়ীত কিন্তু আপুনি হোৱাইট কালাৰ নাম্বাৰ প্লেটহে দেখিব, তাৰ মানে অনলি ভাৰতৰ ৰাষ্ট্ৰপতি আৰু ৰাজ্যপালৰ গাড়ীৰে ৰেড কালাৰ নাম্বাৰ প্লেট দেখা পোৱা যায়। আমি এক নম্বৰতে ৰেড কালাৰ নাম্বাৰ প্লেটৰ বিষয়ে গম পালোঁ। এতিয়া ছেকেণ্ডত দ্বিতীয়তে আমি ব্লু কালাৰ নাম্বাৰ প্লেটৰ বিষয়ে জানিম। ব্লু মানে নীলা, নীলা ৰঙৰ নাম্বাৰ প্লেট এনেকুৱা ধৰণৰ গাড়ীত ব্যৱহাৰ কৰা হয় যাৰ ব্যৱহাৰ বিদেশী প্ৰতিনিধিৰ দ্বাৰাহে অকল কৰা হয়। এতিয়া উদাহৰণস্বৰূপে ক'বলৈ গ'লে, যেতিয়া বিদেশী প্ৰতিনিধিসকলে ভাৰতত ঘূৰিবলৈ আহে বা বিশেষ কাৰণত আহে, তেতিয়া তেওঁলোকে কিছুমান নিজৰ বাহনো লৈ আহে কিছুমান প্ৰতিনিধিসকলে। তো তেতিয়া ভাৰতত ঘূৰিবলৈ বা ভ্ৰমণ কৰিবলৈ কাৰণে ব্লু কালাৰ নাম্বাৰ প্লেট লগাবলগীয়া হয় আৰু গভৰ্ণমেণ্টে এইটো সুবিধাও দিছে। আৰু সেইকাৰণে যেতিয়া নিজৰ গাড়ীত ভাৰতবৰ্ষলৈ ঘূৰিবলৈ আহে বাহিৰৰ প্ৰতিনিধিসকলে, সেইবোৰ গাড়ীতহে অকল ব্লু কালাৰ নাম্বাৰ প্লেট থাকে। আৰু নাম্বাৰ প্লেটত কিন্তু কলা আখৰৰ সলনি বগা আখৰহে লিখা থাকে। আৰু যেতিয়া বাহিৰৰ প্ৰতিনিধিসকলে ভাৰতত তেওঁলোকৰ নিজৰ গাড়ীখন আনি ভাৰতবৰ্ষৰ নাম্বাৰ প্লেটটো লগাবলগীয়া হয়, তেতিয়া কিন্তু ইণ্ডিয়াৰ যিটো লগ' থাকে IND বুলি, সেই লগ'টোৰ সলনি তেওঁলোকৰ নিজৰ দেশৰ লগ'টোহে তাত থাকে। যেনেকৈ চাইনাৰ হ'লে CH থাকিব, তেনেকুৱা ধৰণৰ সেইখন দেশৰ লগ'হে অকল লিখা থাকে। আপোনালোকৰ মনত প্ৰশ্ন হ'ব, এতিয়া কেনেকুৱা ধৰণৰ গাড়ীৰ নাম্বাৰ প্লেটবোৰ কোনে ব্যৱহাৰ কৰে? উত্তৰত এটাই কথা হ'ব, ফৰেন এম্বেচি আৰু ফৰেন ডিপ্ল'মেটছসকলেহে অকল ব্যৱহাৰ কৰে এই ধৰণৰ নাম্বাৰ প্লেটবোৰ। এতিয়া কথা পাতিম য়েল্ল' কালাৰ বা হালধীয়া কালাৰ ব্যৱহাৰ কি, মানে য়েল্ল' বা হালধীয়া কালাৰ নাম্বাৰ প্লেট কিয় ব্যৱহাৰ কৰা হয়। যিখন গাড়ীত হালধীয়া নাম্বাৰ প্লেট আৰু কলা আখৰেৰে লিখা থাকে, বুজি ল'ব যে সেইখন গাড়ী কমাৰ্চিয়েল গাড়ী, মানে অসমীয়াত ব্যৱসায়িক গাড়ী বা বাণিজ্যিক গাড়ী বুলি কোৱা হয়। এই হালধীয়া প্লেট ট্ৰাক, বাছ, টেক্সি, অ'টো, ঠেলা, ৰিক্সা আদিতহে থাকে। ইয়াতে মন কৰিবলগীয়া কথা যে এই হালধীয়া প্লেটৰ গাড়ী চলাবলৈ হালধীয়া কমাৰ্চিয়েল লাইচেঞ্চৰো কিন্তু আৱশ্যক হয়, এইটো বহুত ইম্পৰ্টেণ্ট কথা। যদি আপোনাৰ কমাৰ্চিয়েল লাইচেঞ্চৰ ঠাইত পাৰ্চনেল লাইচেঞ্চ দিয়ে আপুনি গাড়ীখন চলাই থাকে, মানে হালধীয়া প্লেটৰ গাড়ীখন যদি আপুনি নিজৰ পাৰ্চনেল লাইচেঞ্চৰ দ্বাৰা চলাই থাকে, তেনেহ'লে আপোনাৰ পুলিচৰ পৰা, ট্ৰেফিক পুলিচৰ পৰা চালানো হ'ব পাৰে, মানে নিয়ম পালন নকৰাটোৱে বুজায়, সেইটো কাৰণে আপোনাৰ চালান হৈ যাব পাৰে। এতিয়া আমি হালধীয়া, নীলা আৰু ৰঙা নাম্বাৰ প্লেটৰ বিষয়ে জানিলোঁ বা গম পালোঁ। এতিয়া কথা পাতোঁ আহক ব্লেক কালাৰৰ নাম্বাৰ প্লেটৰ বিষয়ে, মানে কলা গাড়ীৰ নাম্বাৰ প্লেটৰ বিষয়ে কথা পাতিম আহক। যদি কোনোবা গাড়ীৰ নাম্বাৰ প্লেটত কলা হয় আৰু কলা নাম্বাৰ প্লেটত যদি, মানে বেকগ্ৰাউণ্ডটো যদি নাম্বাৰ প্লেটৰ কলা হয় আৰু হালধীয়া আখৰৰে টেক্সটবোৰ লিখা থাকে, আখৰবোৰ লিখা থাকে বা নাম্বাৰবোৰ লিখা থাকে, তেন্তে এনেধৰণৰ গাড়ীৰ মালিক এজন সাধাৰণ ব্যক্তি থাকে। কিন্তু এই গাড়ীবোৰ গাড়ী কমাৰ্চিয়েল উদ্দেশ্যেও কৰিব পাৰে বা চলাব পাৰে। যদি লাইচেঞ্চৰ কথা কয় তেন্তে এই ধৰণৰ গাড়ী চলাবলৈ কমাৰ্চিয়েলৰ লাইচেঞ্চৰ আৱশ্যক নহয় বাৰু। উদাহৰণস্বৰূপে ডাঙৰ ডাঙৰ নগৰ, মহানগৰ, চহৰবোৰত জুম কাৰ, মানে গাড়ীত ষ্টিকাৰ লিখা থাকে জুম কাৰ বুলি, সেইবোৰ আপোনালোকে নিশ্চয় দেখিছে হ'বলা।
যদি আপুনি জুম কাৰৰ ব্যৱহাৰ কৰিছে তেন্তে এই ব্লেক কালাৰ প্লেটৰ বিষয়ে ভালদৰে জানিব এই বিষয়ে আপুনি মানে গাড়ীৰ মালিক বেলেগ হয় আৰু আপুনি যদি সেই জুম কাৰত যাব বিচাৰে তেনেহ'লে গাড়ীখন কিন্তু আপুনি নিজেই চলাব লাগিব সেয়ে মানে ব্লেক কালাৰ নাম্বাৰ প্লেটৰ ব্যৱহাৰিতা সেইকাৰণে ব্লেক কালাৰ নাম্বাৰ প্লেটত য়েল্ল' আখৰেৰে লিখা থাকে আৰু কমাৰ্চিয়েলৰ কাৰণে ব্যৱহাৰ কৰা হয় যদিও কমাৰ্চিয়েল লাইচেঞ্চ নালাগে ব্লেক কালাৰৰ নাম্বাৰ প্লেটৰ ব্যৱহাৰিতা এইটোৱে আৰু এতিয়া কথা পাতিম হোৱাইট কালাৰ নাম্বাৰ প্লেটৰ বিষয়ে আপোনাৰ ঘৰতো হোৱাইট কালাৰ গাড়ী আছে আমাৰ ঘৰতো আছে সকলোৰে ঘৰত আছে যদি কোনোবা এখন গাড়ীত বগা কালাৰৰ প্লেটত ক'লা আখৰেৰে লিখা থাকে তেনেহ'লে সেইখন গাড়ী এজন সাধাৰণ ব্যক্তিৰ গাড়ী হয় আৰু সেয়া ব্যক্তিগত বা পাৰ্চনেল গাড়ী হয় হোৱাইট কালাৰ নাম্বাৰ প্লেটৰ গাড়ীত এক বিশেষ নিয়ম আছে কিন্তু এই ধৰণৰ গাড়ী অকল পাৰ্চনেল ইউজৰ কাৰণেহে ব্যৱহাৰ কৰা হয় এই হোৱাইট নাম্বাৰ প্লেটখনৰ গাড়ীখন আপুনি কমাৰ্চিয়েল ইউজ কৰিব নোৱাৰিব যেনে মানুহ উঠোৱা মাল ছাপ্লাই কৰা কামৰ কাৰণে এই হোৱাইট প্লেটৰ গাড়ীখন ব্যৱহাৰ কৰিব নোৱাৰি এনেকুৱা যদি কৰে তেনেহ'লে আইন ভংগ কৰাৰ সমান হয় আৰু সেইকাৰণে যদি ট্ৰেফিক পইণ্ট বা ট্ৰেফিক পুলিচ বা পুলিচে আপোনাক ধৰে তেনেহ'লে আপোনাৰ চালানো হ'ব পাৰে কোৰ্ট কাছাৰীৰ আপুনি সন্মুখীনো কৰিব লাগিব পাৰে এইবাৰ কথা পাতোঁ আহক গ্ৰীণ কালাৰ নাম্বাৰ প্লেটৰ ব্যৱহাৰিতাৰ বিষয়ে এই গ্ৰীণ কালাৰ নাম্বাৰ প্লেটত ভাৰতলৈ অহা বেছিদিন হোৱা নাই কিন্তু যেতিয়াৰ পৰা ভাৰতবৰ্ষত ইলেক্ট্ৰিক বাহন আহিব ধৰিলে তেতিয়াৰ পৰা এই গ্ৰীণ কালাৰ নাম্বাৰ প্লেটটো ব্যৱহাৰ হৈ আহিছে ভাৰতবৰ্ষত গ্ৰীণ কালাৰ নাম্বাৰ প্লেটৰ অৰ্থ হ'ল নন পলিউশ্যন বা প্ৰদূষণমুক্ত গাড়ী ইয়াকে বুজায় গ্ৰীণ কালাৰে মানে যিহেতু পেট্ৰল ডিজেলৰ পৰা নহয় এয়া ইলেক্ট্ৰিক চাৰ্জিঙৰ পৰা চলাব পাৰি গাড়ী সেইকাৰণে মিনিষ্ট্ৰী অফ ৰোড ট্ৰেন্সপৰ্ট এণ্ড হাইৱে গ্ৰীণ কালাৰ নাম্বাৰ প্লেটৰ ব্যৱহাৰ কৰিব দিছে ইলেক্ট্ৰিক বাহনবোৰত ইয়াত কিন্তু মন কৰিবলগীয়া বহু ডাঙৰ কথা আছে আমি গ্ৰীণ কালাৰ নাম্বাৰ প্লেটৰ গাড়ীক দুই ধৰণে ব্যৱহাৰ কৰিব পাৰোঁ যেনে ব্যৱসায়িক আৰু ব্যক্তিগতভাৱে এই দুই ধৰণে আমি ব্যৱহাৰ কৰিব পাৰোঁ যিখন গ্ৰীণ প্লেটত বেকগ্ৰাউণ্ড গ্ৰীণ থাকিব কিন্তু আখৰ বগা থাকিব তেতিয়া বুজিব যে সেইখন গাড়ী ব্যক্তিগত বা পাৰ্চনেল গাড়ী হয় কিন্তু তাৰ বিপৰীতে যিখন গাড়ীত গ্ৰীণ কালাৰ নাম্বাৰ প্লেটৰ গাড়ীত হালধীয়া আখৰেৰে লিখা থাকিব বুজিব যে মানে বেকগ্ৰাউণ্ডটো গ্ৰীণে থাকিব কিন্তু আখৰবোৰ হালধীয়া থাকিব তেতিয়াই বুজিব যে সেইখন গাড়ী কমাৰ্চিয়েল ইউজৰ কাৰণেহে অকল হয় যদিও বা ইলেক্ট্ৰিক ভেহিকেল হয় এইবাৰ কথা পাতিম এৰ' নাম্বাৰ প্লেট কিহৰ কাৰণে ব্যৱহাৰ কৰা হয় এই এৰ' নাম্বাৰ প্লেটৰ কথা আমি বহুত কম সংখ্যক মানুহে জানো কিন্তু এই এৰ' নাম্বাৰ প্লেটৰ গাড়ী ভাৰতৰ সৈন্য বাহিনী আৰ্মি ডিপাৰ্টমেণ্টতহে অকল ব্যৱহাৰ কৰা হয় আপোনালোকে মন কৰিছে চাগে আৰ্মি ডিপাৰ্টমেণ্টৰ গাড়ীৰ বাহিৰে এই ধৰণৰ নাম্বাৰ প্লেট ক'তো নাথাকে আৰ্মি ডিপাৰ্টমেণ্টৰ গাড়ীৰ নাম্বাৰবোৰ প্লেট ক'লা হয় কিন্তু আখৰবোৰ বগা থাকে আপোনালোকে মন কৰিব গাড়ী আৰ্মি গাড়ী যদি ওচৰত থাকে বা কেতিয়াবা ওচৰেদি পাৰ হৈ যায় তেতিয়া মন কৰিব আৰ্মি ডিপাৰ্টমেণ্টৰ গাড়ীৰ নাম্বাৰবোৰ প্লেট ক'লা হয় মানে বেকগ্ৰাউণ্ড গোটেইটো ক'লা হয় কিন্তু আখৰবোৰ বগা কালাৰৰে থাকে এই প্লেটবোৰ মিনিষ্ট্ৰী অফ ডিফেন্স গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ বাহিৰে কোনেও দিব নোৱাৰে এই গাড়ীৰ নাম্বাৰৰ প্লেটত প্ৰথম আখৰটো এৰ' থাকে মানে ওপৰমুখ হৈ জোঙাকৈ থাকে আৰু তৃতীয় সংখ্যাৰ পাছতো এৰ' মাৰ্ক থাকে যাক বৰ্থ এৰ' বুলি কোৱা হয় আৰ্মিৰ গাড়ীত নাম্বাৰবোৰ এঘাৰটা সংখ্যাৰ লগত দুটা এৰ' মাৰ্কো থাকে আপোনালোকে হিচাপ কৰি চাব আৰ্মিৰ গাড়ীবোৰ মানে প্ৰায় এঘাৰটা নাম্বাৰ থাকে আৰু দুটা এৰ' মাৰ্ক থাকে ওপৰমুখ হৈ থাকে জোঙাকৈ থাকে চ' এই ধৰণেৰে সাতটা বেলেগ বেলেগ ৰঙৰ গাড়ীৰ নাম্বাৰ প্লেট ব্যৱহাৰ হয় সম্পূৰ্ণ ভাৰতবৰ্ষত বেলেগ বেলেগ কামৰ কাৰণে বেলেগ বেলেগ কালাৰ কিয় দিয়ে জানেনে কাৰণ ভাৰতবৰ্ষত ট্ৰেফিক ৰুলছবোৰ ঠিকমতে লাঘু কৰিবলৈ কাৰণে আৰু ট্ৰেফিক পুলিচৰ কামবোৰ সহজ কৰিবলৈ কাৰণে ভাৰতত এই বিভিন্ন ৰঙৰ নিয়ম বনোৱা হৈছে এতিয়া কথা পাতিম নাম্বাৰ প্লেটৰ কি কি নিয়ম আৰু কানুন আছে চেণ্ট্ৰেল মটৰ ভেহিকেল 1989 মতে ছেকশ্যন 50D এক্ট মতে স্পষ্টকৈ লিখা আছে যে নাম্বাৰ প্লেটবোৰ অকল ইংৰাজী আখৰতহে লিখাত থাকিব লাগিব যদি বেলেগ আখৰৰ নাম্বাৰ থাকে ছাপ'জ এতিয়া মই যদি অসমৰ হয় তেনেহ'লে অসমীয়া আখৰত যদি লিখা থাকে যদি দিল্লীত হিন্দী ভাষা চলে তো হিন্দী যদি লিখা থাকে
তেন্তে চালান হ'ব পাৰে সেই ব্যক্তিজনৰ। আৰু এক্টত এইটো লিখা আছে যে যিবোৰ প্ৰাইভেট বা পাৰ্চনেল গাড়ী থাকে সেইবোৰত বগা বেকগ্ৰাউণ্ডৰ নাম্বাৰ প্লেট লগতে ক'লা আখৰে লিখা থাকিব লাগিব, আৰু ব্যৱসায়িক গাড়ীবোৰত য়েল্ল' বা হালধীয়া ৰঙৰ বেকগ্ৰাউণ্ডৰ লগতে ক'লা আখৰে লিখা থাকিব লাগিব। নাম্বাৰ প্লেটত কোনো ধৰণৰ ডিজাইন, ষ্টাইল, কালাৰ আদি থাকিব নালাগিব। মানে ব্যক্তি মানে গাড়ীগৰাকীবিলাকে নিজৰ মতে ষ্টাইল, গাড়ীৰ প্লেটত নিজৰ মতে ষ্টাইল, ডিজাইন বা নিজৰ মতে কালাৰ ইয়াত দিব নোৱাৰিব, নহ'লে আপোনাৰ গাড়ীৰ মালিকৰ চালানো হ'ব পাৰে। এতিয়া জানো আহক নাম্বাৰ প্লেট মানেনো কি। নাম্বাৰ প্লেটত থকা প্ৰত্যেকটা সংখ্যা বহুত ইম্পৰ্টেণ্ট আৰু আৱশ্যক। যেনে AS দুটা আখৰ, তাৰ মানে যিখন ষ্টেটৰ গাড়ী হয় সেই ষ্টেটখনকে বুজোৱা হয়। DL যদি হয় তেনেহ'লে দেলহি, AS মানে আসাম, AS-ৰ পাছত 12 থাকে আমাৰ সাধাৰণতে অসমত। তো অসম একচুৱেলি AS-টো ষ্টেট বুজোৱা হয়, আৰু 12 মানে হ'ল আমাৰ শোণিতপুৰ ডিষ্ট্ৰিক্টৰ কোড নাম্বাৰ। সেই নাম্বাৰটোৱে কোনখন জিলাৰ গাড়ী হয় তাকে মানে বুজোৱা হয়। ছাপ'জ অসমৰ শোণিতপুৰ জিলাৰ গাড়ীৰ নাম্বাৰ হ'ল AS-12, 12-টো হ'ল কোড আৰু AS হ'ল আসামৰ কোড নাম্বাৰ। AS মানে আসাম, 12 মানে হ'ল শোণিতপুৰ ডিষ্ট্ৰিক্টৰ গাড়ীৰ কোড হয়। তাৰপাছত আখৰ এটা থাকে যেনে DPS, তাৰপাছত অৰ্থ হ'ল কম্পিউটাৰ কোনটো ডাইৰেক্টৰী ফাইলত এই গাড়ীখনৰ ডিটেইলছ আছে। যেনে আপোনাৰ গাড়ীখন AS-12 ডি, তেনেহ'লে আপোনাৰ গাড়ীখনৰ ডিটেইলছ কম্পিউটাৰ ডাইৰেক্টৰী ডিত সম্পূৰ্ণকৈ গাড়ীখনৰ তন্ন তন্ন গাড়ীখনৰ জনমকুণ্ডলীৰ বিষয়ে কম্পিউটাৰ ডিৰেক্টৰী ডিত এণ্ট্ৰি কৰা আছে। আপোনালোকে মন কৰিব প্ৰত্যেক গাড়ীৰ নাম্বাৰ প্লেটত বেলেগ বেলেগ কোড থাকে। ছাপ'জ মই অসমৰ উদাহৰণ দিলোঁ, এতিয়া দিল্লীৰ কথা কওঁ। দিল্লীৰ DL-7S-CA-4365 এইটো গাড়ী নাম্বাৰ হয়। ইয়াত DL মানে হ'ল দিল্লী, 7S মানে হ'ল 7S মানে এইটোৱে বুজাই আছে যে গাড়ীখন কেনেকুৱা টাইপৰ হয়। S মানে দুচকীয়া গাড়ীৰ কাৰণে ব্যৱহাৰ কৰা হয়, আৰু নেক্সট CA মানে হৈছে কাৰৰ কাৰণে ব্যৱহাৰ কৰা হয়, P মানে হ'ল পাব্লিক পেছেঞ্জাৰৰ গাড়ীৰ কাৰণে ব্যৱহাৰ কৰা হয়, R মানে হৈছে তিনিচকীয়া ৰিক্সা, আৰু T মানে হৈছে টুৰিষ্ট লাইচেঞ্চৰ গাড়ী আৰু টেক্সিৰ কাৰণে ব্যৱহাৰ কৰা হয়, V মানে হৈছে ভেন বা পিকআপ, ট্ৰাক বা পিকআপ ভেনৰ কাৰণে ব্যৱহাৰ কৰা হয়, Y-ৰ অৰ্থ হৈছে হেভি, Y মানে ক'ত ব্যৱহাৰ কৰা হয় সেইটো কৈছোঁ মই, Y হেভি গাড়ীৰ কাৰণে ব্যৱহাৰ কৰা হয়। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল। যদি আপোনালোকক ভাল লাগিল বা কিবা ইনফৰ্মেশ্যন পোৱা যেন লাগিল, কিবা শিকিব পাৰিলোঁ যেন লাগিল, তেনেহ'লে নিশ্চয় ভিডিঅ'টি লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো টিপি দিবলৈ একেবাৰে নাপাহৰিব। তেনেহ'লে আজিলৈ যাওঁ, লগ পাম আপোনালোকক অন্য এক নতুন ভিডিঅ'।